দোস্তো এটা মানে মই মানে এইকাৰণে যাবলগীয়া হৈছে বৰষুণত ঠিকে আছে দেখা পাইছে মই পিজ্জাটো মানে হোম ডেলিভাৰী কৰে মই অলপ যাবলগীয়া হৈছে কাৰণ এইখন চাইকেল লৈ আহিছোঁ কাৰণ যাবলগীয়া হৈছে এইকাৰণে কৈ আছোঁ মেইন কথাটো শুনা মানে বাজনী এতিয়া বাজনী মানে ডাকঘৰ চাকৰি কৰে মানে যেতিয়া ডিউটিলৈ আহি আছোঁতো সেইকাৰণে মানে ঘৰলৈ আহিবলৈ সময় নহয় বুলি সেইকাৰণে মোক লৈ আহিবলৈ কৈছে তেতিয়া ডেলিভাৰী চাৰ্জটো ফ্ৰী হৈ যাব আৰু মানে যিজন ল'ৰাই দিয়ে ল'ৰাজন মানে হেৰি সেই আৰু পাৰ্চেল দিবলৈ যাওঁতে মানে পুলিচে ধৰিলে সেইকাৰণে মানে আবেলিহে বোলে পাম সেইকাৰণে এতিয়া মানে এটা অৰ্ডাৰ আছিলে সেইটোকে মোক মানে দি দিব আৰু মই মানে এতিয়া খাবলৈ মন গৈছিলোঁ আপোনালোকৰ দেখুৱাম ক'ত ন আবেলি আনিম সেইকাৰণে আৰু সেইকাৰণে ৰৈ দিলোঁ অকণমান চি চি কৰি লওঁ অকণমান চি চিত যাম টিচি মানে তিতি তিতি যাম সেইটোকে কৈছোঁ চাই থাকক আৰু তাৰ সেইফালে পিজ্জা লৈ ল'লোঁ ঘৰত গৈ আপোনালোকে ভালকৈ দেখুৱাম একদম ইয়াতে মোনাতে আছে চিকেন পিজ্জা লৈ লৈছোঁ আৰু তাৰ আপোনালোকে আৰু এটা কথা কৈ দিছোঁ যদি আপোনালোকে বোলক ঘৰত গৈ কৈ আছে একদম মজা লাগিব ঘৰত গৈ আপোনালোকে ভালকৈ কৈ আছোঁ এতিয়া চাই থাকক একদম পিজ্জা চিজা লৈ লৈ কৰি খাব লাগিব এই এইটো ৰাস্তাই নাযাওঁ বেলেগ এটা ৰাস্তাই যাম বোলক আপোনালোকক আৰু একদম নেচাৰৰ মাজেদি লৈ যাম বোলক বোলক দোস্তো মাই গড এইখন হৈছে বিশ্বনাথ চাৰিআলি ষ্টেচন বিশ্বনাথ চাৰিআলি ষ্টেচন অ'কে চৰি বিশ্বনাথ চাৰিআলি হেৰি ষ্টেডিয়াম বিশ্বনাথ চাৰিআলি ষ্টেডিয়াম এটি গৈছোঁ আপোনালোকক দেখুৱাই দিওঁ আচলতে নেচাৰৰ মাজেদি একদম ধুনীয়া ৰাস্তা আহোঁতে ইমান আহোঁতেও নেচাৰৰ মাজেদি আহিছোঁ ফুল নেচাৰ নহয় এতিয়া যাওঁতে পুৰা ফুল নেচাৰ দি যাওঁ আৰু ৰাইজ মই এনেকৈ য'তে ত'তে ভিডিঅ' কৰি আহোঁতে আজিকালি লাষ্ট লাষ্ট নাইকিয়া হৈ গ'ল ভিডিঅ' গ'লে মানুহবিলাকে পাগল বুলি ভাবে চাগে মোক ভাবে কি কৰি আছে এইটোৱে যিভাৱে হৈ থাকক মই মোৰ কাম কৰি আছোঁ বেয়া কামটো কৰা নাই হয়নে নাই দোস্ত মইতো জানো মই কি কৰি আছোঁ সদায় নিজৰ কামত হেৰি কৰ বেলেগৰটো ভাবি নাভাবিলে নিজৰ লছ সেইকাৰণে বেলেগৰটো কেতিয়াও নাভাবিব নিজৰ কামত হেৰি কৰক আৰু বেছি নবলকো বেছি বলকে থাকিলে নহ'ব বলক ঘৰত গৈ পিজ্জা হাও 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 আহি গ'ল আৰু এটা ফেলে আপোনালোকে দেখা পাইছে যে পিজ্জা আহি গ'ল ইয়াতে এখন চাকো মোৰ বাৰু ডেলিভাৰী চাৰ্জ 20% লয় বেছি ডেলিভাৰী চাৰ্জ নহয় এনেই বেলেগ সকল ল'লে 30% কিছুমানৰ 60% পৰ্যন্ত ডেলিভাৰী চাৰ্জ লয় ইয়াত 20% লয় আৰু এটা কথা আপোনালোকে যদি মোৰ কণ্টেক্টৰ পৰা যায় আপোনালোকে যদি বাজনীক ফোন কৰে হেৰি ভেজটো 100% চিকেনটো 150% যদি মোৰ পৰা কণ্টেক্ট মোক যদি আপোনালোকে ফোন কৰি পেলাই কয় যে দেবাশিষৰ ভিডিঅ'ত আপোনাৰ হেৰিটো চাইছোঁ দেবাশিষৰ ভিডিঅ' চাই পেলাই আহিছোঁ বুলি যদি কল কৰে তেতিয়া আপোনালোকৰ ডেলিভাৰী চাৰ্জটো ফ্ৰী কৰি দিব বুলি কৈছে আপোনালোকে ডেলিভাৰী চাৰ্জটো ফ্ৰী কৰি দিব আৰু যদি মোৰ পৰা যায় এনেই যদি বেলেগৰ পৰা আপোনালোকে ট্ৰাই কৰি চাব পাৰে যদি বেলেগৰ পৰা লয় যদি আপুনি নকয় ডেবাশিষৰ পৰা লৈছে বুলি তেতিয়া 20% এটা বেছিকৈ ল'ব ডেলিভাৰী চাৰ্জ আৰু যদি মোৰ ফালৰ পৰা যায় মোৰ চেনেলৰ ফালৰ পৰা যদি যায় আপোনালোকৰ ডেলিভাৰী চাৰ্জ ফ্ৰী কৰি দিব যদি বিছনা চাৰিআলি বিছনা চাৰিআলি বহুতে চাই আছে সকলোৱে অৰ্ডাৰ কৰক এতিয়া লকডাউনত পাবলৈ নাপায় এইবিলাক বস্তু পটককৈ এতিয়া ইয়াতে পাব আপোনালোকে মই চব দি দিছোঁ ডিটেইলছ দগাঁও হয় বিশ্বনাথ চাৰিআলি দগাঁও জেগাটো আৰু আপোনালোকে গৈ লৈও আহিব পাৰে কিন্তু মোৰ ফালৰ পৰা গ'লে আপোনালোকে কি আছে নিজৰ ঘৰত গৈ দিব ডেলিভাৰী চাৰ্জটো ফ্ৰী আৰু চাই থাকক সঁচাকৈ কৈছোঁ বহুত ভাল লাগিছে মই আগতে পিজ্জা খাইছোঁ কিন্তু আগতে টেঙা টেঙা লাগে খাবলৈ কিয় ভাল নালাগে আজি পিজ্জাটো সঁচাকৈ বহুত বেছি ভাল লাগিছে আৰু চাই থাকক বস্তু খালোঁ পিজ্জা চিজ্জা খাই পেলাই একদম মজা লাগিলে নেক্সট লেভেল বনাইছে একদম ধুনীয়া লাগিছে খাই পেলাই আৰু এতিয়া বলক মানে বাৰীতে অলপ কাম কৰিছোঁ আপোনাক কি কাম কৰিছোঁ দেখাওঁ গুটি আনিছোঁ গুটিও দেখাই আছোঁ আপোনালোকক আৰু পিজ্জা খালে একদম সাংঘাতিক লাগিলে আৰু এইফালে তাত হাঁহখন আছে এইফালে হাঁহ এইফালে হাঁহ আছে
I'm going to go to the house. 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 I'm going to go to the house